Namaskar, my Utpal. 1955 সনৰ 25 জানুৱাৰীত গঠন হৈছিল স্বাধীন ভাৰতৰ প্ৰথম নিৰ্বাচন আয়োগ অধ্যক্ষ সুকুমাৰ সেন। নিৰ্বাচন আয়োগৰ প্ৰথম কামটো আছিল নিৰ্বাচনৰ বাবে ভোটাৰ তালিকা প্ৰস্তুত কৰা। কিন্তু আয়োগৰ সন্মুখত প্ৰথম প্ৰত্যাহ্বান হৈ পৰিছিল মহিলা ভোটাৰসকল। কাৰণ সেই সময়ত অচিনাকি মানুহৰ আগত মহিলাসকলে নিজৰ নাম প্ৰকাশ কৰিবলৈ সন্মত হোৱা নাছিল। যাৰ বাবে কেৱল উত্তৰ প্ৰদেশ, বিহাৰ, মধ্য প্ৰদেশ, ৰাজস্থানৰ 28 লাখ মহিলা ভোটাৰৰ নাম ভোটাৰ তালিকাত সন্নিৱিষ্ট হোৱা নাছিল। স্বাধীনতাৰ 75 বছৰ পাছত নিৰ্বাচনী প্ৰেক্ষাপটো সম্পূৰ্ণ সলনি হৈছে। যি মহিলা ভোটাৰে নিজৰ নাম প্ৰকাশ কৰিবলৈ ইচ্ছা প্ৰকাশ কৰা নাছিল, সেই মহিলা ভোটাৰে আজি মুকলিকৈ অংশ লৈছে নিৰ্বাচনী প্ৰচাৰত। অসমৰ পৰিস্থিতি আৰু হুকিয়া। অসমৰ মহিলা ভোটাৰে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাই নহয়, মুখ্যমন্ত্ৰীৰ সৈতে নিৰ্বাচনী গীত নৃত্যতো অংশগ্ৰহণ কৰিছে। গীত নৃত্যৰে মুখৰ নিৰ্বাচনী প্ৰচাৰৰ ইতিমধ্যে সামৰণি পৰিছে। কাইলৈ অসমৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনত ভোটদান কৰিব 4টা সমষ্টিৰ ভোটাৰে। নিৰ্বাচনী প্ৰচাৰত আপোনালোকে গীতৰ পৰা মুখ্যমন্ত্ৰীৰ নৃত্যলৈ সকলো উপভোগ কৰিলে। এতিয়া সময় সিদ্ধান্ত লোৱাৰ। মাজত মাত্ৰ এটা নিশা। কাইলৈ পুৱাই ওলাই যাব ভোট কেন্দ্ৰলৈ। কিন্তু তাৰ পূৰ্বে আপুনি ল'ব লগা 5টা সিদ্ধান্তই আপোনাৰ লগতে পৰৱৰ্তী প্ৰজন্মৰ ভৱিষ্যত নিৰ্ধাৰণ কৰিব। সেইবাবে এই 5টা সিদ্ধান্ত লোৱাৰ আগতে আপুনি ভালকৈ দুবাৰ চিন্তা কৰিব। 1. আপোনাৰ দৰে আপোনাৰ সন্তানসকলো চৰকাৰৰ দান বৰঙণিৰ ওপৰত নিৰ্ভৰশীল হৈ থকাটো বিচাৰিব নেকি, নে আপোনাৰ পৰৱৰ্তী প্ৰজন্ম আত্মসন্মানৰ অধিকাৰী, আত্মনিৰ্ভৰশীল হৈ উঠাটো বিচাৰিব, যাতে আপোনাক কৰাৰ দৰে তেওঁলোকক কোনেও নিৰ্বাচনী সভাত গৈ নানাচিলে, আঁচনিৰ পৰা নাম কাটি দিয়াৰ ভাবুকি দিব নোৱাৰে। ভোট দিয়াৰ আগতে আপুনি সিদ্ধান্ত লওক। 2. আপোনাৰ দিনটোৰ জমা খৰচৰ হিচাপলৈ মনত পেলাব। আপোনাৰ পাকঘৰ ঠিকেই চলি আছেনে? সন্তানক পচন্দৰ কাপোৰযোৰ কিনি দিব পাৰিছেনে? সময়মতে EMI দিব পাৰিছেনে? আপোনাৰ যদি অসুবিধা হৈছে, চলিবলৈ কঠিন হৈছে, চৰকাৰৰ অৱস্থাও একেই। অসম পুত গৈছে প্ৰায় 1.5 লাখ কোটিৰ ধাৰত। ভাৰত চৰকাৰৰ ধাৰ 205 লাখ কোটি টকা। মাইক্ৰ'ফাইনেন্সৰ ঋণ লৈ আপোনাৰ ভেটি মাটি যোৱাৰ উপক্ৰম হৈছিল। এবাৰ ভাবক, ধাৰৰ টকাবোৰ উভতাই দিয়াৰ সময় আহিলে চৰকাৰৰ কি গতি হ'ব? ধাৰ লৈ ঘিউ খোৱাটো বিচাৰে নে এখন আত্মনিৰ্ভৰ দেশ বিচাৰে? সিদ্ধান্ত লওক। 3. আপোনাৰ অঞ্চলত কিমান বিদ্যালয় যোৱা কেইটামান বছৰত বন্ধ হৈ গ'ল হিচাপ কৰক। চৰকাৰী চিকিৎসালয়ত কি অভিজ্ঞতা হ'ল মনত পেলাওক। চৰকাৰে শিক্ষা, স্বাস্থ্যত নিজৰ খৰচ কমাই আনিছে। আপোনাৰ সন্তানক ভাল শিক্ষা দিয়াৰ দায়িত্বৰ পৰা হাত দাঙি দিছে। চৰকাৰী চিকিৎসালয় সা সুবিধা নাই, কিন্তু বীমাৰ সুবিধা দি ব্যক্তিগত চিকিৎসালয়লৈ যাবলৈ উৎসাহিত কৰিছে। সুলভ চৰকাৰী শিক্ষা, চিকিৎসা বিচাৰে নে ব্যক্তিগত খণ্ডলৈ যোৱাত আপোনাৰ একো আপত্তি নাই? সিদ্ধান্ত আজিয়েই লওক। 4. আপোনাৰ অৱস্থা যদি নাজল নাথল হৈ পৰিছে, সকলোৰে একেই অৱস্থা হোৱা বুলি নাভাবিব। ভাৰতৰ 10% ধনী মানুহৰ হাতত দেশৰ 80% সম্পদ জমা হৈ আছে। 2020ৰ পৰা 2022ৰ ভিতৰত ভাৰতৰ আৰবপতিৰ সংখ্যা 64গৰাকীলৈ বৃদ্ধি পালে। একেদৰে দৰিদ্ৰ লোকৰ সংখ্যা হৈ পৰিছে 228 মিলিয়ন। দেশৰ সম্পদ এমুঠিমান মানুহৰ হাতত জমা হোৱাটো বিচাৰে নে সম্পদৰ সুবিধা দেশৰ জনসাধাৰণে পোৱাটো বিচাৰে? ভোট দিয়াৰ আগতেই এই সিদ্ধান্ত ল'ব লাগিব। 5. আপুনি আগলৈও ভোটদান কৰি যাব বিচাৰে নে এখন দেশ, এটা দলৰ শাসন প্ৰৱৰ্তন হোৱাটো বিচাৰে? খবৰ নিশ্চয় পাইছে যে গুজৰাটৰ চুৰাটত বিৰোধীৰ মনোনয়ন প্ৰত্যাহাৰ কৰোৱা হ'ল। ৰাজস্থানৰ খাজুৰাহুত বিৰোধীৰ মনোনয়ন বাতিল কৰোৱা হ'ল। মধ্যপ্ৰদেশৰ ইন্দোৰত বিৰোধীৰ মনোনয়ন প্ৰত্যাহাৰ কৰোৱা হ'ল। অমিত শ্বাহৰ সমষ্টি গান্ধীনগৰত 16জনকৈ বিৰোধীৰ প্ৰাৰ্থীক ভয় ভাবুকি দি মনোনয়ন প্ৰত্যাহাৰ কৰোৱা হ'ল। নিশ্চয় বুজিব পাৰিছে যে দেশৰ গণতন্ত্ৰ কি পৰ্যায়ত আছে। গতিকে আপোনাৰ ভোটদানৰ অধিকাৰ সুৰক্ষিত হোৱাটো বিচাৰে নে ভোট দিয়াৰ অধিকাৰ নাথাকিলেও আপোনাৰ অসুবিধা নহ'ব, সেই সিদ্ধান্ত আপুনিয়েই ল'ব লাগিব। আপোনাৰ এই 5টা সিদ্ধান্তই আপোনাৰ, আপোনাৰ সন্তানৰ আৰু এই দেশৰ ভৱিষ্যত নিৰ্ধাৰণ কৰিব। গতিকে ভোট দিয়াৰ পূৰ্বে আপুনি সঠিক সিদ্ধান্ত লোৱাটো আটাইতকৈ জৰুৰী। মগজু আপোনাৰ, বিবেক আপোনাৰ, সিদ্ধান্তও আপুনিয়েই ল'ব লাগিব। নেতাৰ ভাষণ শুনিলে, গীত নৃত্যও উপভোগ কৰিলে, এতিয়া সময় আপোনাৰ সিদ্ধান্ত লোৱাৰ।